পূৰ্ণতাৰ পাছত বুদ্ধিও নাথাকে ব্ৰহ্মাও নাথাকে না ৰাতি থাকে না দিন এইটো হ'ল ব্ৰহ্মাৰ দিন ৰাত্ৰিৰ ৰূপক হাজাৰ বছৰৰ দীঘলীয়া ৰাত্ৰিও নাথাকে নতুবা হাজাৰ চতুৰ যুগৰ দিনো নাথাকে আৰু চাৰিমুখৰ ব্ৰহ্মাও নাথাকে বুদ্ধিৰ উপৰোক্ত চাৰিটা ক্ৰমিক অৱস্থা হ'ল ব্ৰহ্মাৰ চাৰিমুখ আৰু অন্তঃকৰণৰ চাৰিটা প্ৰমুখ বৃত্তিবোৰেই হ'ল চাৰি যুগ ৰা আৰু দিন এই প্ৰবৃত্তিবোৰতেই হয় যি পুৰুষে ইয়াৰ ভেদক তত্ত্ব সহকাৰে জানে সেই যোগীজনে কালৰ ভেদকো জানে যে কালে কলৈকে লৈ যায় আৰু কোন পুৰুষ কালতকৈও অতীত হৈ যায় ৰাত্ৰি আৰু দিন অবিদ্যা আৰু বিদ্যাত হ'ব পৰা কাৰ্য যোগেশ্বৰ শ্ৰীকৃষ্ণই পৰৱৰ্তী শ্লোকত স্পষ্ট কৰি কয় এই বুলি অব্যক্ত সংগে ব্ৰহ্মাৰ দিনটোৰ আৰম্ভণিতে সকলো জীৱই অব্যক্ত অৱস্থাৰ পৰা ব্যক্ত অৱস্থালৈ আহি প্ৰকাশ পায় তাৰ পাছত যেতিয়া ব্ৰহ্মাৰ ৰাতি আৰম্ভ হয় তেতিয়া তেওঁলোকে আকৌ অব্যক্ত নামৰ মূল উৎসটোতে লীন হৈ যায় ভূতা ভূতা প্ৰলিহতে ৰাতিমে অৱশ পাৰ্থ প্ৰভাৱ সেই পার্থ সেই সকলোখিনি প্ৰাণীয়ে বাৰে বাৰে জন্মলোভী ব্ৰহ্মাৰ দিনৰ আৰম্ভণিতে প্ৰকাশ পায় আৰু ব্ৰহ্মাৰ ৰাতিৰ আৰম্ভণিত বাধ্য হৈ পায় পাৰ তাতো ভাৱ অন্য অব্যক্ত অব্যক্ত সনা চেছু ভূতেশ আৰু এক অব্যক্ত প্ৰকৃতি আছে যি চিৰন্তন আৰু এই ব্যক্ত আৰু অব্যক্ত পদাৰ্থবোৰৰ উৰ্ধত ই সৰ্বোচ্চ আৰু কেতিয়াও বিনাশ নহয় যেতিয়া এই সমগ্ৰ বিশ্বই নাশপ্ৰাপ্ত হয় সি কিন্তু যেনে আছে তেনে ভাৱেই ৰৈ যায় ব্ৰহ্মা অৰ্থাৎ বুদ্ধি অব্যক্ত ইন্দ্ৰিয়বোৰে দেখা নাপায় আৰু ইয়াতকৈ দূৰত সনাতন অব্যক্ত ভাৱ আছে যি ভূত প্ৰাণী নষ্ট হ'লেও নষ্ট নহয় অৰ্থাৎ বিদ্যাত সচেতন আৰু অবিদ্যাত অচেতন হৈ থাকে দিনত উৎপন্ন হয় আৰু ৰাত্ৰিত বিলীন ভাৱযুক্ত অব্যক্ত ব্ৰহ্মাৰো বিলয় হ'লে সেই সনাতন অব্যক্তভাৱ প্ৰাপ্ত হয় যি নষ্ট নহয় বুদ্ধিত হ'ব পৰা উক্ত উঠানমা দুটা যেতিয়া অন্ত হৈ যায় তেতিয়া সনাতন অব্যক্তভাৱ প্ৰাপ্ত হয় যি ঈশ্বৰ শ্ৰীকৃষ্ণৰ পৰম ধাম হয় যেতিয়া সনাতন অব্যক্তভাৱ প্ৰাপ্ত হৈ যায় তেতিয়া বুদ্ধিও সেই ভাৱতে মিলি যায় সেই ভাৱকে ধাৰণ কৰি লয় সেইকাৰণে সেই বুদ্ধি স্বয়ং নাইকিয়া হৈ যায় আৰু তাৰ স্থানত অব্যক্ত ভাৱ প্ৰাপ্যা নিবন্তে তামা পৰম মমাম বেদান্তিসকলে যি ঠাইত অব্যক্ত আৰু অবিনাশ্বৰ বুলি কৈছে যি ঠাই হ'ল পৰম লক্ষ্যস্থান যি ঠাইত গৈ উপস্থিত হ'লে আৰু কেতিয়াও উভতি আহিব নালাগে সেইটোৱেই মোৰ শ্ৰেষ্ঠ ধাম ব্ৰহ্ম সংগীতাত পৰম পুৰুষ পৰমেশ্বৰে শ্ৰীকৃষ্ণৰ ধামটোকে চিন্তামণি ধাম বোলা হৈছে এই ঠাইত গৈ উপস্থিত হ'লে সকলো ইচ্ছা পূৰ্ণ হয় শ্ৰীকৃষ্ণৰ পৰম বাসস্থান গোলোক বৃন্দাবনৰ প্ৰসাদসমূহ চিন্তামণিৰে নিৰ্মিত তাতেই কল্পতৰু নামৰ বৃক্ষসমূহ আছে যিবিলাকে বিচৰা মতে যিকোনো ধৰণৰ খাদ্য বস্তু যোগাব পাৰে আৰু তাতেই সুৰভী গাইসমূহ আছে যিবিলাকে সীমাহীন পৰিমানৰ গাখীৰৰ যোগান ধৰিব পাৰে এই বাসস্থানত শাৰ হাজাৰ গৰাকী লক্ষ্মীয়ে ভগৱানৰ সেৱা শুশ্ৰূষা কৰি থাকে সেইজন ভগৱানকে সৰ্বকাৰণৰো কাৰণ আদি পুৰুষ গোবিন্দ বোলা হয় ভগৱানে বেণু বজাই থাকে তেওঁৰ দিব্য বিগ্ৰহে সকলোকে মোহিত কৰে তেওঁৰ চকু পদুমৰ দৰে আৰু গাৰ বৰণ মেঘৰ দৰে তেওঁ ইমানেই ধুনীয়া যে তেওঁৰ ৰূপে হাজাৰ হাজাৰ জন কাম দেৱৰ ৰূপকো চেৰাই যাব পাৰে তেওঁৰ দাঁত পিতবসন গলত বনমালা আৰু মূৰত ময়ুৰৰ পাখিয়ে শোভা কৰি থাকে ভগৱত গীতাত ভগৱান কৃষ্ণই আধ্যাত্মিক ৰাজ্যৰ শ্ৰেষ্ঠ গ্ৰহ তেওঁৰ নিজৰ বাসস্থান গোলোক বৃন্দাবনৰ বিষয়ে কেৱল সামান্য এটা ইংগিতহে দিছে কিন্তু তাৰ এটা বিশদ বিৱৰণ দিয়া আছে ব্ৰহ্মসংহিতাত তাত ব্ৰহ্মসংহিতাৰ মতে পৰমেশ্বৰৰ বাসস্থানতকৈ শ্ৰেষ্ঠ বস্তু আৰু একো নাই আৰু সেই ভগৱানৰ ধামেই হল পাৰম কিঞ্চিত পৰমাগ এবাৰ এই পৰম ধামত উপস্থিত হব পাৰিলে দুনাই পাৰ্থিৱ জগতলৈ ঘূৰি আহিব নালাগে গুণগতভাৱে একে হোৱা বাবেই কৃষ্ণ আৰু কৃষ্ণৰ পৰম ধামৰ মাজত কোনো পাৰ্থক্য নাইস্থানী ভূতানীয়ে সর্বমাইদম ততম সকলোতকৈ শ্ৰেষ্ঠ সেই পৰম পুৰুষ পৰমেশ্বৰক এক ঐকান্তিক ভক্তিৰ বলেৰে লাভ কৰিব পাৰি যদিও তেওঁ নিজৰ পৰম ধামত বাস কৰে তথাপি তেওঁ এই সকলোকে আৱৰি আছে আৰু সকলো বস্তু তেওঁৰ গাতে সোমাই আছে ব্ৰহ্ম সংহিতাত কোৱা মতে পৰম ধাম হ'ল এনে এখন ঠাই য'ত সকলো বস্তুৱেই অপাৰ্থিৱ আনন্দৰে ভৰপূৰ আনন্দ চিহ্নয় ৰখেৰে ভগৱানৰ অন্তৰংগা শক্তিৰ বলতে ইয়াৰ সকলো বস্তুৱে প্ৰকাশ পায় ভগৱান যদিও অনবৰতে নিজৰ পৰম ধামতে বিৰাজমান হৈ থাকে জৰ জগতকে ধৰি সকলোতে তেওঁৰ পৰা শক্তিয়ে তেওঁৰ পৰা শক্তিয়ে আৱৰি আছে গতিকে তেওঁ পৰাশক্তি আৰু অপৰাশক্তিৰ বলেৰে পাৰ্থিৱ আৰু অপাৰ্থিৱ এই উভয় জগততে তেওঁ সৰ্বত্ৰ বিৰাজমান শ্ৰীকৃষ্ণৰ পৰম ধামত অথবা অসংখ্য বৈকুণ্ঠ ধামৰ কোনোবাখনত ঠাই পাব পাৰি কেৱল ভক্তিৰ সহায়েৰে ভগৱানৰ যিবিলাক অংশাৱতাৰে বিভিন্ন বৈকুণ্ঠ ধামত অধিপতি ৰূপে বিৰাজ কৰে তেওঁলোক চতুৰ্ভোজ আৰু তেওঁলোক পুৰুষোত্তম ত্ৰিবিক্ৰম কেশ হৱ মাধৱ অনিৰুদ্ধ ঋষিকেশ শংকৰ্ষণ প্ৰদ্যুতন্ন শ্ৰীধৰ বাসুদেৱ দামোদৰ জনাৰ্দন নাৰায়ণ বামন পদ্মনাভ আদি নামেৰে জনাজাক ো অনিনা ভাৰত সর্ভা হে ভৰতো শ্ৰেষ্ঠ মই তোমাক এতিয়া সেই বিভিন্ন সময়বিলাকৰ বিষয়ে কম যি যি সময়ত এই পৃথিৱী এৰি যোৱাৰ পাছত যোগীসকলে হয় দুনাই জন্ম ল'বলগীয়া হয় নাইবা দুনাই জন্ম ল'বলগীয়া নহয় তাত প্ৰয়াত গছ ব্ৰহ্মা ব্ৰহ্মা বিদা পৰব্ৰহ্ম জ্ঞানী লোকসকলে অগ্নি দেৱতাৰ প্ৰভাৱত থকা সময়ত পোহৰ থকা সময়ত দি দিনৰ শুভক্ষণত শুক্ল পক্ষত সূৰ্যৰ উত্তৰায়নৰ ত্যাগ কৰিত্তকে লাভ কৰে কৃষ্ণ ভাৱনাসম্পন্ন শুদ্ধ ভক্ত এজনৰ বাবে সংসাৰলৈ দুনাই উভতি অহাৰ হয় নাথাকে তেওঁ দেহ ত্যাগ কৰাটো লাগিলে ঘটনাক্ৰমেই হওক বা ইচ্ছাকৃত ভাৱেই হওঁক শুভ মুহূৰ্ততে হওঁক বা অশুভ মুহূৰ্ততে হওঁক শৰীৰৰ সম্বন্ধ ত্যাগ কৰা সময়ত যাৰ সমুখত অগ্নি জ্বলি থাকে দিনৰ পোহৰ থাকে সূৰ্য প্ৰকাশময় হৈ থাকে শুক্ল পক্ষৰ চন্দ্ৰ বাঢ়ি গৈ থাকে উত্তৰায়ণৰ নিৰ্মল আৰু সুন্দৰ আকাশ থাকে সেই সময়ত প্ৰয়ান কৰা যোগীজনে ব্ৰহ্মকেই প্ৰাপ্ত কৰে অগ্নি ব্ৰহ্ম তেজৰ প্ৰতীক হয় দিন বিদ্যাৰ প্ৰকাশ শুক্ল পক্ষ নিৰ্মলতাৰ প্ৰতীক বিবেক বৈৰাগ্য সস্তি দম তেজ আৰু প্ৰজ্ঞা এই ছয় ঐশ্বৰ্য হল ছয় মাহ ঊৰ্ধ প্ৰয়াতিয়েই উত্তৰায়ণ প্ৰকৃতিৰ সম্পূৰ্ণ সিপাৰৰ এই অৱস্থাত যোৱা ব্ৰহ্মবেদ্যা যোগীজন ব্ৰহ্মপ্ৰাপ্ত কৰে তেওঁৰ পুনৰ জন্ম নহয় কিন্তু অনন্য চিত্ৰৰে লাগি থকা যোগীজনে যদি এই প্ৰকাশৰ প্ৰাপ্ত নকৰে যাৰ সাধনা এতিয়াও পূৰ্ণ হোৱা নাই তেওঁ কি হব সেই বিষয়ে পৰৱৰ্তী শ্লোকত ভগৱান শ্ৰীকৃষ্ণই কয় ধুমহ ৰাত্ৰি কৃষ্ণ দক্ষিণায়ণম তত্ৰ চন্দ্ৰম জ্যোতি যোগী প্ৰাপ্য নিবে যিজন যোগীয়ে ধোঁৱাৰ সময়ত নিশা কৃষ্ণপক্ষত সূৰ্যৰ দক্ষিণায়নৰ ছয় মাহ এই সংসাৰ ত্যাগ কৰে তেওঁ চন্দ্ৰ গ্ৰহলৈ গতি কৰে আৰু দুনাই এই সংসাৰলৈ উভতি আহে প্ৰয়াণ কালত যোগাগ্নি ধোঁৱা হৈ আছে অগ্নি যজ্ঞত প্ৰকৃত পোৱা অগ্নি চোৰ অৰ্থাৎ জ্ঞান ধোঁৱাৰে ধাক খাই আছে তেতিয়া অবিদ্যাৰ ৰাতি থাকে আন্ধাৰ থাকে কৃষ্ণ পক্ষৰ চন্দ্ৰ ক্ষীণ হৈ গৈছে আন্ধাৰৰ প্ৰধানতা থাকে ছয় বিকাৰ কাম ক্ৰোধ লোভ মুখ মদ আৰু মাশ্চৰ্যৰে যুক্ত হৈ আছে আত্মা দক্ষিণায়ণ অৰ্থাৎ বৰ্হিমুখী থাকে যি পৰমাত্মাৰ প্ৰৱেশৰ পৰা এতিয়াও বাহিৰত আছে সেই যোগীয়ে পুনৰ জন্ম লব লাগিব এতিয়া প্ৰশ্ন হয় তেতিয়া কি সেই শৰীৰৰ লগতে সেই যোগীৰ সাধনাও নষ্ট হৈ যাব নেকি এই সম্পৰ্কে পৰৱৰ্তী শ্লোকত যোগেশ্বৰ শ্ৰীকৃষ্ণই এই বুলি কয় শুক্ল কৃষ্ণে গতি সোতে জগত শাস্বতে মতে বেদৰ মতে এই পৃথিৱী এৰি যোৱাৰ দুটা পথ আছে এটা পোহৰৰ পথ আৰু আনটো আন্ধাৰৰ পথ পোহৰত ত্যাগ দেহ ত্যাগ কৰাজন দুনাই ঘূৰি নাহে কিন্তু আন্ধাৰত দেহ ত্যাগ কৰিলে তেওঁ সংসাৰলৈ ঘূৰি আহে আগৰ শ্লোকৰ উত্তৰ হিচাপে ইয়াত এইদৰে কৈছে উপৰোক্ত শুক্ল আৰু কৃষ্ণ দুই প্ৰকাৰৰ গতিয়েই জগতত শ্বাশ্বত হৈ আছে অৰ্থাৎ সাধনাৰ কেতিয়াও বিনাশ নহয় এটা শুক্ল পক্ষ অৱস্থাত প্ৰয়াণ কৰাজনে পাছলৈ ঘূৰি নহা পৰম গতি প্ৰাপ্ত কৰে আৰু সিটো অৱস্থা অৰ্থাৎ কৃষ্ণপক্ষত ক্ষীণ প্ৰকাশ তথা কালিমাহ আছে এনে অৱস্থাত যোৱাজনে পাছলৈ ঘূৰি আহিব লাগিব জন্ম লব লাগিব যেতিয়ালৈকে জ্ঞানৰ পূৰ্ণ প্ৰকাশ নাপায় তেতিয়ালৈকে তেওঁ ভজন কৰিব লাগিব এতিয়া ইয়াৰ কাৰনে সাধনাত পুনৰ জোৰ দি যোগেশ্বৰ শ্ৰীকৃষ্ণই এই বুলি কৈছে ন এটি স্মৃতি পাৰ্থ জাননা য়োগী মহি কশ ভাব্জুনা হে পাৰ্থ এই দুবিধ পথ আছে বুলি জানিও ভক্তসকল কেতিয়াও মহগ্ৰস্থ হৈ নপৰে গতিকে হে অৰ্জুন সদায়ে ভক্তিৰ পথত নিৰত থকা ইয়াত শ্ৰীকৃষ্ণই অৰ্জুনক এইবুলি উপদেশ দিছে যে পাৰ্থিৱ জগত এৰি যাবৰ সময়ত আত্মাটোৱে বিভিন্ন পথ লব পাৰে বোলা কথাষাৰৰ বাবে তেওঁ চিন্তা কৰিব নালাগে পৰমেশ্বৰৰ ভক্ত এজনে তেওঁৰ নিজ ইচ্ছাৰে এটা দিন বাচি লব নে ঘটনাক্ৰমে উপস্থিত হোৱা দিনতে দেশ ত্যাগ কৰিব সেই বিষয়েও চিন্তা কৰিব নালাগে ভক্তজনে কেৱল কৃষ্ণ ভাৱনাত দৃঢ়াৱে এই কথা জানিব লাগে যে আসক্ত হৈ তেওঁ সকলো সময়তে জপ কৰি থাকিব লাগে আত্মাৰ গতি পথৰ বিষয়ে চিন্তিত হোৱাটো এটা আহুকলীয়া কথা নিজকে অনবৰতে ভগৱানৰ সেৱাতে নিৰত ৰখাটোৱেই হল কৃষ্ণ ভাৱনাত আসক্ত হোৱাৰ আটাইতকৈ উত্তম উপায় আৰু এনে কৰিলেই ভক্তজনে আধ্যাত্মিক ৰাজ্যলৈ গতি কৰা পথটো নিৰাপদ নিশ্চিত আৰু পোনপটীয়া হৈ পৰে বেদেশু যজ্ঞেশু তপসু চ এব দানেশু যথা পুণ্য ফলম প্ৰদিষ্টম অত্যেতি সত সৰ্বম ইদম বিদিত্তা যোগী পৰম স্থানম উৎপত্তি সাধ্যম বেদসমূহৰ অধ্যয়ন যজ্ঞৰ অনুষ্ঠান বিভিন্ন তপস্যাৰ সাধনা দান কৰ্ম দৰ্শনৰ চৰ্চা আৰু সকাম কৰ্মসমূহৰ পৰা যি ফল পোৱা যায় বুলি কোৱা আছে সেই ফলসমূহৰ পৰা ভক্ত এজন বঞ্চিত হ'ব লগা নহয় কেৱল ভক্তিৰে সেৱাৰ কাৰ্য কৰিলেই ভক্তজনে এই সকলো ফল পাব পাৰে আৰু অৱশেষত শ্বাশ্বত পৰমধাম লাভ কৰিব পাৰে অবিদিত পৰমাত্মাৰ সাক্ষাৎ কৰি জনাৰ নামেই হল সেই অবিদিত তত্ব যেতিয়া বিদিত হৈ যাব তেতিয়া আৰু কোনে কাক জানিব লাগে অবিদিত পৰমাত্মাৰ সাক্ষাৎ কৰি জনাৰ নামেই হল ওম সেই বিদিত হোৱাৰ পাছত বেদৰো প্ৰয়োজন সমাপ্ত হৈ যায় জনালোক বেলেগ নহয় যজ্ঞ অৰ্থাৎ আৰাধনাৰ নিৰ্দিষ্ট ক্ৰিয়াৰ আৱশ্যক আছিল কিন্তু যেতিয়া এই তত্ত্ব বিদিত হৈ গল তেতিয়া ভজনো কাৰ কৰিব মনেৰে সৈতে ইন্দ্ৰিয় তাপ দিয়াই হল তপ লক্ষাপ্ত কৰাৰ পাছত কাৰ বাবে তপ কৰিব মন বচন আৰু কৰ্মৰে সৰ্বটো ভাৱে সমৰ্পণৰ নামেই হল দান এই সকলোৰে পুণ্য ফল হল পৰমাত্মা প্ৰাপ্তি ফলো এতিয়া আৰু বেলেগ নাই সেয়ে এই সকলোৰ এতিয়া আৱশ্যকতা নাই সেইজন যোগী যজ্ঞ তপ দান ইত্যাদিৰ ফলো পাৰ হৈ গৈছে সেই পৰম্পদ তেওঁ প্ৰাপ্ত হৈ গৈছে